দিয়া জ্বলাইছো। আৰু মিঠাই খোৱালে নাই ঘৰত মা আৰু পাপাই? হয়। কি কি মিঠাই খাই আহিছা? বৰফি বৰফি খাই আহিছে আদিতিয়ে। ঠিক আছে আদিতি, আৰু আদিতি কোনবোৰ গীত বেছি ভাল লাগে অকণমান যদি আমাৰ দৰ্শকক কোৱা, কোনবোৰ গীত বেছি ভাল লাগে? খুব হাই পেপি নাম্বাৰবোৰ ভাল লাগে নে ছফ্ট নাম্বাৰবোৰ ভাল লাগে? কোনবোৰ গীত গাই বেছি ভাল লাগে? মোৰ ছফ্ট মেলোডিয়াস গানবিলাক ভাল লাগে। হয় নেকি? আৰু গীত যেতিয়া গোৱা, গীত গাবলৈ বেছি উৎসাহিত কোনে কৰি আহিছে, মায়ে কৰে নে পাপাই কৰে? দুয়োটাই কৰে, পাপাই অকণমান বেছি কৰে। পাপাই অকণমান বেছিকৈ কৰে। আৰু কাৰ ওচৰত পঢ়ি আছা বা কাৰ ওচৰত গানৰ শিক্ষা লৈছা? মোক ক্লাছিকেল নিত্যানন্দ ডেকা ছাৰে শিকায় আৰু গান প্ৰশান্ত ছাৰে প্ৰশান্ত ৰাজখোৱা ছাৰে শিকায়। ঠিক আছে, এইবাৰ কি শুনাম বুলি ভাবিছা? আমাক কিবা গীত বিশেষকৈ লৈ আহিছা? আৰু আৰু কি শুনিম আমি তোমাৰ পৰা? এইবাৰ মই লতা মংগেশকাৰৰ জোনাকৰে ৰাতি গানটো গাব লৈছোঁ। বঢ়িয়া, ঠিক আছে। অদিতি, খুব সুন্দৰকৈ গীতবোৰ গাই গৈছা। আমি এটা চমু বাণিজ্যিক বিৰতি এটা লওঁ, কিন্তু বিৰতিৰ পূৰ্বে একদম চমুকৈ তোমাক সুধিবলৈ বিচাৰিছোঁ, গীত যেতিয়া গোৱা
তেতিয়া কি কি আহে মনলৈ কোনটো কথা আহে একদম হুমাই যে পড়া মাইকটো ধরি এনেকে যে গোয়া কোনখিনি কথা মোৰ মাইণ্ডত কিখিনি কথা চলি থাকে খুব সৰলকৈ উত্তৰটো দিছে একেবাৰে কণমানী ক্লাছ থ্ৰীত পঢ়ে অদিতি তাছামৰ সৈতে থাকিব আমি অদিতিৰ পৰা গীত আৰু বহুকেইটা শুনি যাম আৰু লগতে আমি পোনপটীয়া সম্প্ৰচাৰটো আপোনালোকক দীপাৱলীৰ পৰিৱেশ দেখুৱাই যাম কিন্তু এই মুহূৰ্তত এটা চমু বাণিজ্যিক বিৰতি ল'ব লাগিব মই আৰু বিৰতিৰ পিছত পুনৰবাৰ উভতিম।